হয় চাওক, আজিৰ দিনটোত দুয়োটা স্থানত বাদে নলবাৰী জিলাৰ অধিকাংশ অঞ্চলতে বানৰ প্ৰকোপ হ্ৰাস পোৱা পৰিলক্ষিত হৈছে। কিন্তু এইবাৰ বানত বাৰুকৈ বিধ্বস্ত হোৱা নলবাৰীৰ এতিয়া আন্তঃগাঁথনিও কিন্তু বাৰুকৈ বিধ্বস্ত হৈ পৰা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত মই উপস্থিত আছোঁ নলবাৰীৰ শাহপুৰত, আৰু শাহপুৰৰ পৰা নলবাৰীৰ গমাৰিমুৰি হৈ হাৰিভাঙা সংযোগী এই যিচোৱা গুৰুত্বপূৰ্ণ পথ, এই পথৰ ওপৰেৰে যিহেতু নৈৰ বাঢ়নী পানী বাগৰিছিল আৰু নৈৰ বাঢ়নী পানী বাগৰি এইধৰণে পথচোৱা বিভিন্ন স্থানত এইধৰণে প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে, আৰু যাৰ ফলত আজিৰ দিনটোত এই ধৰণৰ এই পথটোৰে যাতায়াত ব্যৱস্থা প্ৰায় সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰা পৰিলক্ষিত হৈছে। বাইক বা চাৰিচকীয়া বাহন ইয়াৰে পাৰ হৈ যায় যদিও তেওঁলোকে যথেষ্ট যন্ত্ৰণাৰ সন্মুখীন হ'বলগীয়া হয় এই প্ৰকাণ্ড প্ৰকাণ্ড গাঁতবোৰৰ মাজেৰে। মোৰ ভিডিঅ' জাৰ্ণেলিষ্ট পৰাগে দেখুৱাব শাহপুৰৰ পৰা এই দৃশ্য। নলবাৰীৰ শাহপুৰত আমি যিহেতু উপস্থিত আছোঁ আৰু শাহপুৰৰ স্থানীয় ৰাইজ আমাৰ লগত উপস্থিত আছে, কাৰণ প্ৰতি বছৰে বানে জুৰুলা কৰা এই অঞ্চলটোত প্ৰতিবাৰে এইধৰণে আন্তঃগাঁথনি বিধ্বস্ত হয়, বহু ৰাইজৰ ঘৰ ধ্বংস হয়, বহু ৰাইজৰ সা সম্পত্তি বিনষ্ট হয়। আৰু এই মুহূৰ্তত যিহেতু স্থানীয় ৰাইজ আছে, অকণমান তেওঁলোকৰ লগত কথা পাতিম, অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ। বানপানী গ'ল, কিন্তু বানৰ এই যি প্ৰকোপ, সেই প্ৰকোপে কিন্তু এই ধৰণৰ যি আচলতে ধ্বংসস্তূপত পৰিণত কৰি গ'ল বহু স্থান। কি ক'ব এই স্থানখিনি সন্দৰ্ভত, এতিয়া কেনেকুৱা ধৰণৰ অসুবিধা হ'ব? এই ৰাস্তাটো যিহেতু এটা গুৰুত্বপূৰ্ণ ৰাস্তা আছিল, হাফুৰ দুৰ্গা মন্দিৰৰ পৰা গামৰিমুৰি হৈ হাৰিভাঙালৈ যিটো যোৱা গড়কাপ্তানি পথটো, এই যোৱা বানপানীটো বিধ্বস্ত ৰূপ লৈছিল আৰু এইবাৰ বানপানীটো বিধ্বস্ত ৰূপ লৈছে। এই অৱস্থাতে আমাৰ মানুহে অহা যোৱা কৰাত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে। বিশেষকৈ বুঢ়াদিয়া নদীয়ে আমাৰ এই অঞ্চলৰ পৰা 10-15খন গাঁও, ৰেভিনিউ গাঁও ধ্বংসস্তূপত পৰিণত কৰিছে। খেতি, মানুহৰ খেতি বাতি নষ্ট হৈ গৈছে, বিভিন্ন ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে মানুহবিলাক, পুখুৰীৰ মাছবিলাক উটি গৈছে, গতিকে তেখেতসকলৰ অৱস্থা একেবাৰে পানী হাঁহ নচৰা অৱস্থা হৈছে। তাৰোপৰি বিশেষকৈ আমি ক'ব লাগিব এই বুঢ়াদিয়া নদীটো এই কুলবিলৰ পৰা যিটো গামাৰিমুৰি যিটো ৰাস্তা গৈছে কঠিয়ালুচিলৈ, এই ৰাস্তাটোত কোনো ধৰণৰ মথাউৰিৰ ব্যৱস্থা নাই আৰু ৰাস্তাটো চাপৰ হৈ গৈছে। তাৰ বিনিময়ত কি হৈছে, বুঢ়াদিয়া নদীটো চামতা কঠিয়ালুচি পথৰ ওপৰেদি বাগৰি যায়, বাগৰি যায় এই বিস্তীৰ্ণ অঞ্চলটো গোটেই পানীৰ তলতে ডুব যায়। গতিকে আমি স্থানীয় বিধায়কক অনুৰোধ জনাম, কেবিনেট মন্ত্ৰীক অনুৰোধ জনাম যে তেখেতে যাতে অতি সোনকালে এই বৎসৰ মেৰামতি কৰি ৰাইজৰ বাবে উপকৃত কৰি দিয়ে। নিখন্ধে মোৰ লগত স্থানীয় কাংশ যুৱক যিহেতু আছে, অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ। যথেষ্ট এটা গুৰুত্বপূৰ্ণ পথ আৰু এই পথটো বানে এইবাৰ বিধ্বস্ত কৰিলে, গতিকে কিমান প্ৰয়োজন, কিমান তৎপৰতাৰে কামখিনি হোৱাটো প্ৰয়োজন, চৰকাৰক কি আহ্বান জনাব, কি ক'ব বিচাৰিব? যিহেতু আমাৰ এই অঞ্চলটো এক বান বিধ্বস্ত অঞ্চল আৰু ইয়াৰ ওচৰতে বৈ গৈছে খৰস্ৰোতা বুঢ়াদিয়া নৈ, গতিকে এইবাৰ আপোনালোকে নিজেই দেখিছে বানপানীয়ে মানুহক কেনেধৰণে বিধ্বস্ত কৰিছে। তাতে আকৌ ভূতৰ ওপৰত দানৱ পৰাৰ দৰে এইবাৰ ৰাস্তা ঘাটবিলাকৰ অৱস্থা একেবাৰে শোচনীয় হৈ পৰিছে। এই ৰাস্তাটোৰে এজন ৰোগী অনাটোতো বেলেগ কথা, এজন যদি এজন ভাল মানুহ এই ৰাস্তাটোৰে আহিব নোৱাৰে, এজন যদি ভাল মানুহ যদি এই ৰাস্তাটোৰে আহে তেতিয়াহ'লে তেওঁ প্ৰতি মুহূৰ্ততে তেওঁ আশংকা হয় যে ক'ত দুৰ্ঘটনা হ'ব, ক'ত কি হ'ব। গতিকে আমি সেইকাৰণে জনপ্ৰতিনিধি, স্থানীয় বিধায়ক, মন্ত্ৰী, তেওঁলোকক আমি অনুৰোধ জনাম যে অতি সোনকালে, অচিৰেই, বিজ্ঞানসন্মতভাৱে তেওঁলোকে এই পথটো মেৰামতিৰ ব্যৱস্থা কৰিব লাগে। মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনিও নিশ্চয় সেই একেখিনি আহ্বানে জনাব, তথাপিও আপোনাক সুধিছোঁ এই পথটো কিমান প্ৰয়োজন আছিল, কিমান মানুহ এই পথটোৰে অহা যোৱা কৰে? এই পথটো চাওক, এই পথটোৰ যে আমাৰ বহুত কেইখন গাঁও, 6-7খন গাঁও সংযোগী পথ, আজি নহয় ৰাস্তাটো, যোৱা বছৰ ঠিক তেনেকুৱাই আছিল, কিন্তু যোৱা বছৰ নেকি মেৰামতি নহ'ল। এই ঘৰটো চাওক, এই ঘৰটো যাবাৰ মানুহ উঠাই আনিছে, লগতে আজি কি হৈছে আমাৰ ল'ৰা ছোৱালী, বহুত ল'ৰা ছোৱালী স্কুলত যায় স্কুটি লৈ, আজি ইয়াত আহিব নোৱাৰা অৱস্থা হৈছে। চৰকাৰে এটা অনুৰোধ যাওঁ যাতে আমাৰ অতি সোনকালে এই কামটো যদি আমাক খুব স্থায়ীভাৱে কৰক, এনে ওপৰতে কৰিলে নহয়, স্থায়ীভাৱে কৰিলে আমাৰ ৰাজ্যৰ এইটোৱে আশীৰ্বাদ। আমাৰ খেতি বাতি নষ্ট, সঁচা খেতি বাতি নষ্ট হৈছে, আমাৰ মানে বহুতো ৰৈছে, কিন্তু এই ৰাস্তাৰ কাৰণে কি অৱস্থা হৈছে আমাৰ ওচৰত? আজি দুৰ্গা পূজা, আজি 100 বছৰতো, এতিয়া 100 বছৰ আজি উদযাপন কৰা হ'ব, তাৰ আগতে যাতে এই ৰাস্তাটো মেৰামতি কৰি আমাক এটা সুন্দৰ ৰাজ্যক এটা উপহাৰ দিয়ে। মই কথা পাতিম, কিন্তু দৃশ্যটো অকণমান দেখুৱাই লৈছোঁ, যিহেতু বাহনসমূহ এই পথেৰে অহা যোৱা কৰি আছে, এই ধৰণে বিপদসংকুলভাৱে কৈছোঁ যে এই পথছোৱাত প্ৰায় 15-20টাকৈ স্থানত এই ধৰণে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত সৃষ্টি হৈছে। 15-20টাকৈ স্থানত এই ধৰণে গাঁতৰ সৃষ্টি হোৱাৰ ফলত এই পথছোৱাৰে যাত্ৰা কৰাটো এক প্ৰকাৰ দুৰ্বিষহ হৈ পৰিছে। চাওক কি বিপদসংকুলভাৱে এই ধৰণে যিসমূহ ই ৰিক্সা হওক, যিসমূহ বাইক হওক, তেওঁলোকে নৰক যন্ত্ৰণাৰ মাজেৰে এই পথছোৱাৰে পাৰ হ'বলগীয়া এক পৰিস্থিতিৰ সৃষ্টি হৈছে। গতিকে বান শেষ হ'ল যদিও বানে বিধ্বস্ত কৰি থৈ যোৱা এই যেতিয়া আন্তঃগাঁথনি, এই আন্তঃগাঁথনি গুৰুত্ব, আন্তঃগাঁথনি উন্নত কৰাৰ ক্ষেত্ৰত এতিয়া যথেষ্ট প্ৰয়োজনীয়তা আহি পৰিছে, কাৰণ এই আন্তঃগাঁথনি যদিহে সোনকালে উন্নত কৰা নহয় তেতিয়া ৰাইজে দুৰ্ভোগ ভুগিব লাগিব, ৰাইজে সমস্যা যি তেওঁলোকৰ সেই সমস্যা তেওঁলোকে সন্মুখীন হৈ আহিব লাগিব। অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি কি ক'ব বিচাৰিব? আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।